আজি বোলো ঘৰত কোনো নাই আৰু ময়ো যিহেতু হোষ্টেলৰ পৰা ঘৰত আছোহি আৰু তাতে আকৌ আজি সানডে কিবা এটা স্পেচিয়েল বনতা হে সো বলকচোন আজি কি ৰান্ধিলে আপোনালোকক দেখাও আৰু এইফালে মই বনাব লৈছোঁ আজি কাশ্মীৰী আলু দম এইফালে মছলাখিনি ধুনীয়াকৈ ফ্ৰাই কৰি গ্ৰাইণ্ড কৰি লৈছোঁ আৰু আলু নহ'লে আলু দম কেনেকৈ হ'ব নহয়নে তাৰপিছতে ধুনীয়াকৈ পেন এখনত তেল দি মছলাখিনি ধুনীয়াকৈ ফ্ৰাই কৰি শেষত আলুখিনি দি আমাৰ কাশ্মীৰী আলু দম ৰেডি হৈ গ'ল এইবাৰ বনাব লৈছোঁ এগ কোৰমা যিটো ৰেচিপি মই বহু দিনৰ পৰা বনাম ভাবি আছিলোঁ আৰু আজি চান্স পাই একদম বহায়ে দিলোঁ এইফালে ধুনীয়াকৈ পিঁয়াজখিনি ফ্ৰাই কৰি লৈছোঁ যিখিনি সামগ্ৰী লাগে মই ধুনীয়াকৈ আপোনালোকক দেখুৱাই দিছোঁ এনেকৈ ধুনীয়াকৈ ফ্ৰাই কৰি আৰু যিহেতু এগ কোৰমা এগ নহ'লেতো আৰু এগ কোৰমা নহ'ব সেইকাৰণে ফ্ৰাই কৰি পেলাই তাৰপিছতে সেইখিনি যিখিনি মছলা মই ফ্ৰাই কৰিছিলোঁ পেষ্টখিনি বনাই শেষত এনেকৈ বাটাৰ অকণমান দি ধুনীয়াকৈ ফ্ৰাই কৰি লৈ কণীকেইটা দি এনেকৈ ওপৰত গ্ৰেট কৰি ল'লোঁ এইবাৰ বনাব লৈছোঁ মই ফ্ৰাইড ৰাইচ কিন্তু আজি ফ্ৰাইড ৰাইচটো চাইনিজ ষ্টাইলত বনাব লৈছোঁ দেই এইফালে ধুনীয়াকৈ ফ্ৰাইড ৰাইচো আমাৰ হৈ গ'ল আৰু শেষত ফ্ৰাই কৰিব লৈছোঁ পটল ড্ৰাই ফ্ৰাই আৰু এয়া আজি স্পেচিয়েল লাঞ্চ চালাড চাইনিজ ফ্ৰাইড ৰাইচ প্লেইন ৰাইচ পটল ফ্ৰাই কিন্তু অকণমান জ্বলিলে দেই এইফালে কাশ্মীৰী আলু দম আৰু শেষত এগ কোৰমা ধুনীয়াকৈ একদম ফ্ৰেছ হৈ গা পা ধুই আহি গ'লোঁ আপোনালোকে নাভাবিব গা নুধুৱাকৈ ভাত বনাইছোঁ নহয় ৰাতিপুৱা গা ধুলোঁ এবাৰ কিন্তু কথাটো হ'ল ইমান গৰম আৰু এই গৰমত মই গা নোধোৱাকৈ ভাত খাব নোৱাৰোঁ সেইকাৰণে গাটো ধুই আহিলোঁ আৰু এতিয়া খাবলৈ বহিছোঁ যিহেতু অকলে আছোঁ বুলি কৈছোঁ অকলে মানে এইটো নহয় যে ঘৰত অকলে আছোঁ মানে আজি মাহঁত কোনো নাই সেয়ে মোৰ হাতত ঘৰখন গতাই থৈ গ'ল ভাবিছিলোঁ মানে স্পেচিয়েলকৈ কিবা এখন ৰান্ধিম কিন্তু চাওঁতে তিনিখন হৈ গ'ল আপোনালোকে দেখিছে ভিডিঅ'টোত সেয়ে কিন্তু সঁচাকৈ খাবলৈ ইমান টেষ্টি হৈছে মানে মই নিজেই ভাবা নাছিলোঁ যে ইমান টেষ্টি হ'ব কিন্তু সঁচাকৈ বহুত টেষ্টি হৈছে আপোনালোকেও যদি বিচাৰে বনাই খাব দেই সঁচাকৈ বহুত টেষ্টি হয় অ'কে বাই বাই এতিয়া মই খাওঁ মই যে আপোনালোকক মিছাকৈ কোৱা নাই যে সঁচাকৈ টেষ্টি হৈছে বুলি তাৰে প্ৰমাণ হৈছে এইটো মানে বৰ্তাই খাই ইমানেই ভাল পালে মোক 200 rupees এটা গিফ্ট দিলে মানে আজিৰ কষ্টৰ ফল একদম হাতে পাই গৈছোঁ বাৰু ঠিক আছে নেক্সট ব্লগত আকৌ লগ পাম